নমস্কাৰ বন্ধু বান্ধৱীসকল, কোলম্বাই লগৰ কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। আজি মই আপোনালোকক বিশেষ এজন ব্যক্তিৰ লগত মানে চিনাকি কৰি দিব বিচাৰিছোঁ। মই আজি মোৰ ভাইটিৰ ঘৰত আহিছোঁ। মোৰ ভতিজা ল'ৰাজন অহাকালি বাহিৰত পঢ়িব থাকে, যিহেতু অহাকালি যাবগৈ, সেইবাবে মই ভতিজা ল'ৰাটোক বিদায় দিবৰ কাৰণে আজি আহিলোঁ। তো মই এই ভতিজা ল'ৰাৰ ঘৰত বা মোৰ ভাইটিৰ ঘৰত আহোঁতে এজন ভাল মানে প্ৰতিভা থকা সৰু ল'ৰা এজনক লগ পাইছোঁ। তো মই ভাবিছোঁ মোৰ লগতে আপোনালোকেও সেই ল'ৰাজনক চিনাকি হওক, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ যাতে সি পায়, সেইবাবে মই এই ব্লগটো বনাব চেষ্টা কৰিলোঁ। আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'টি, শেষলৈকে চাব, তেতিয়াহে বুজি পাব আৰু কোননো সেই ল'ৰাজন। তেনেহ'লে বলক চাবলৈ আমাৰ ভিডিঅ'টি। খেলামৰা অঞ্চলৰ আমি ইয়াৰে সকলোৱে আমি চিৰচিনাকি, মোৰ ভাতৃ বুলিও ক'ব পাৰোঁ, মোৰ ভতিজা বুলিও ক'ব পাৰোঁ। এখেতে এটা নতুন এটা নিজৰ যিটো প্ৰতিভা, সুপ্ত প্ৰতিভা, সেই সুপ্ত প্ৰতিভাটো তেখেতে বিকাশ কৰিবৰ কাৰণে সক্ষম হৈছে আজি। এই সক্ষম হোৱাৰ কাৰণে মই প্ৰথমতে তোমাক স্বাগতম জনাইছোঁ, ধন্যবাদ, যাতে কংগ্ৰেচুলেশ্যন জনাইছোঁ। তো তুমি ইয়াৰ জৰিয়তে, সংগীত এটা এনেকুৱা বস্তু যিটো আমি কোনো জীৱনত প্ৰত্যেকজন মানুহৰ একো একোটা তাৰমানে প্ৰতিভা থাকে, যিটো সুপ্ত প্ৰতিভা, সেই সুপ্ত প্ৰতিভাটো বিকাশ কৰা এটা এটা ফল থাকে। হয়তো তোমাৰ আজি সংগীতত আছে, কাৰোবাৰ খেলুৱৈ ক্ৰীড়াৰ ক্ষেত্ৰত থাকিব পাৰে, কাৰোবাৰ অন্যান্য বিভিন্ন ধৰণৰ প্ৰতিভা কৰাৰ, প্ৰতিভা বিকাশ কৰাৰ এটা ৰাস্তা থাকিব পাৰে। এই ৰাস্তাতে তুমি যে আহি পেলাই সংগীতৰ ক্ষেত্ৰত আমাৰ একেবাৰে পিছপৰা ঠেলামৰা অঞ্চলৰ পৰা তুমি গৈ আজি এটা নতুন হেৰিত নিজকে প্ৰতিষ্ঠা কৰিবৰ কাৰণে এটা ৰাস্তা পাইছা, ভৱিষ্যতে যাতে ইয়াত তুমি সফল হোৱা, তাৰ কাৰণে মই তোমাক প্ৰথমতে শুভেচ্ছা জনাইছোঁ, যাতে তুমি সফল হোৱা আৰু আমাৰ এই অঞ্চলৰ বৃহত্তৰ ঠেলামৰা অঞ্চলৰ মানে সুনাম কঢ়িয়াই আনিব পৰা, তাৰ কাৰণে তোমাক মই শুভেচ্ছা জনাইছোঁ। মানে মোৰ ফালৰ পৰা দেই, একদম অন্তৰৰে মই তোমাক মই এটা শুভেচ্ছা দিব খুজিছোঁ। একচুৱেলি মই জনা নাছিলোঁ দেই, তাৰ ষ্টেটাছ দেখি এনে মই মানে গম পালোঁ আৰু। তুমিতো যদি গৈছিলা, তথাপিও মই নাজানো তুমিয়ে যে বোলে সেইটো লহিজন ল'ৰা বুলি থাকিলে। আৰু মানে আমি যিমান পাৰে তোমাক সহায় কৰিম আৰু, এই তুমি কিবা এটা যদি এই ঠিক একো নহয় ঠিক আছে, আৰু যিমান পাৰে আমি সহায় কৰিব চেষ্টা কৰিম, কিবা যদি অসুবিধা হয় তেতিয়া আমি আমাক জনালে হ'ল, সেইটোৱে মই ক'ব বিচাৰিছোঁ। বাহ, তাৰপিছত এতিয়া মই এটা কথাই তোমাৰ পৰা জানিব বিচাৰিছোঁ, কেনেকুৱা তোমাৰ মানে প্ৰচেছটো আপোনাৰ কেনেকুৱা হ'ল? মই গুগলত মানে চাৰ্চ কৰি থাকোঁ কিবা ইণ্ডিয়ান আইডল, নেপাল অডিশ্যন, এইখিনি চাৰ্চ কৰোঁতে এই অডিশ্যনটো ৰি পালোঁ। তাৰপিছত মই ফৰ্ম এপ্লাই কৰিলোঁ, এপ্লাই কৰাৰ পিছত হোৱাটছআপ নম্বৰটো মই তাত এড কৰিছোঁ। হোৱাটছআপ নম্বৰ এড কৰাৰ পিছত মোৰ এসপ্তাহমান পিছত মোৰ কণ্টেক্ট আহিছে, আপোনাৰ এটা দুই কপি ফটো, তাত আপোনাৰ কণ্টেক্ট নম্বৰ দুটা আৰু আপোনাৰ হাউচ, বিল্ডিং, কিবা কিবি, চিটি, ডিষ্ট্ৰিক্ট গোটেইসোপা আহিছে ফিল আপ কৰি দিয়াত। মোৰ এটা মানে সৰু মোৰ গান এটা সিহঁতে ক্লিপ কৰি দিব কৈছিলে, মই তাত ক্লিপ কৰি দিয়াৰ পিছত আপোনাৰ 15-16 দিন পিছত মোৰ ইয়াত চিলেকশ্যন হৈছে বুলি। আকৌ মেগা অডিশ্যনত এতিয়া যাবলৈ উত্তৰাখণ্ড বহুত দূৰ হৈ যায় ইয়াৰ পৰা, এতিয়া অকলে যোৱাটো মানে বহুত অসুবিধা হৈ যায়, আমি এবাৰ বাহিৰৰ ফালে যোৱা ল'ৰা ছোৱালী নহয়, আৰ্থিক অৱস্থাটো উত্তৰাখণ্ডলৈ যাবা, তোমাৰতো যথেষ্ট অৰ্থৰ প্ৰয়োজন হ'ব, টকা পইচাৰ প্ৰয়োজন হ'ব, টকা পইচাৰ প্ৰয়োজন যিটো হ'ব সেইটো তুমি নিজে যোগাৰ কৰিব পাৰিছা নে ৰাইজৰ পৰা অকণমান সহায় সহযোগিতা কৰিব লাগিব প্ৰথম অৱস্থাত, তাৰপিছত এতিয়া যি হ'ব পিছত আৰু একো নাই, আমি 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 হেল্প কৰিব মানে যিমান পাৰে চেষ্টা কৰিম তোমাৰ, তুমি আগুৱাই যাওঁ সেইটো আমি বিচাৰিছোঁ। আমাৰ ইয়াত লোকেল এৰিয়া হিচাপে যিটো তুমি যি প্ৰতিভা লৈ তুমি আগবাঢ়িছা ন, ল'ৰাজনে কৈছে আমাক, মই সকলো কথা সুধিছোঁ। যেতিয়া ফল মূল বিক্ৰী কৰি আছিলে ঠেলামৰা চেণ্টাৰতে, সি মানে তেনেকৈ ফল মূল বিক্ৰী কৰি থকাতে থিয় হৈ লৈ অকণমান গানটো গালে বোলে,
মাজতে অলপ ৰৈও গৈছিল তথাপিও গীতটো ইমান ধুনীয়াকৈ গাই সি দি পঠালে তো সেই গীতটো শুনিয়ে তাই সি ছিলেকশ্যন হৈ গ'ল তো সেইটো মতে তাই ফাৰ্ষ্ট টাইম অডিশ্যন দিবলৈ যাব ইণ্ডিয়া গট টেলেণ্ট ছিজন 5 বুলি কৈছে তো কিমান এটা গৌৰৱৰ কথা হয়নে তো মই আশীৰ্বাদ কৰিলোঁ আপোনালোকেও আশীৰ্বাদ আৰু মৰম দিব যাতে ইণ্ডিয়া গট টেলেণ্টত ছিলেকশ্যন হৈ আহে আমাৰ এই ঠেলামৰা স্থানৰে আমাৰ নিজৰ ল'ৰা বুলি আমি ক'ব লাগিব বিবাস চৰকাৰ নামটো তো ইমান ধুনীয়া এটা ৰিয়েলিটি শ্ব'ত মানে সুবিধা পোৱাটো ইমান সহজ কথা নহয় বাৰু তো সেইবাবে মৰম আৰু আশীৰ্বাদ দিব বুলি মই আশা কৰিছোঁ তুমি যি মানে গীতটো দি তুমি কিবা আছিলা সেইটো অকণমান মানে অকণমান গুণগুণাই দিয়া মানে ভাল লাগিব মানে চবে ভাল পাব আমাৰ দৰ্শকে মোৰ নিজৰ যিখিনি ফ্ৰেণ্ড আছে মানে চবে ভাল পাব ন গাই দিয়াচোন তুমি মিয়ারা তরি আরি কো মনে তো খুদা মানা ইয়াদ করেগি দুনিয়া তেরা মেরা আফসানা মিয়ারা তরি আরি কো মনে তো খুদা মানা ধন্যবাদ আমার এই অঞ্চলের একটা গৌরব কুড়িয়ানা ভবিষ্যতে তার কারণে তোমার ওসরত আমি সকলে তা আশা রাখি তোমাক আশীর্বাদও জানাইছো আমার আশীর্বাদ মানে সদায় আছে আমি সম্পূর্ণভাবে নোৱাৰিলো আমি আৰু সহায় ল'ব লাগিব না আমাৰ চেষ্টা কৰা এতিয়া এনেকুৱাকে আমি ভাৰ্বেলি অকণমান কথা পাতিছোঁ তাত অকণমান কণ্ঠটো দিয়া আৰু এটা মাইক্ৰফোনৰ হেৰিত কণ্ঠটো দিয়া এটা বেলেগ আৰু মিউজিকৰ লগত এটা দিয়া বস্তুটো বেলেগ বেলেগ চ' টিউন থাকে না আগুৱাই যোৱা তাত আমি সম্পূৰ্ণভাৱে আমি সহযোগিতা আগবঢ়াবৰ কাৰণে প্ৰস্তুত তাৰমানে এটা বাঙালী গান আদিবাসী গান ষ্টেজ প্ৰগ্ৰামো কৰে এই মাতে এটা বড়ো গান অলপ জানো ইমান মানে বুজি নাপাওঁ গাবলৈ মানে বেয়া লাগে কি গানত কিবা অৰ্থ আছে আদিবাসী ঝুমুৰ গীত খিনি এবাৰ গাইছো জেগা জেগাত আগবঢ়াই লৈ গৈ থ'ব লাগে কোনো ল'ৰা ছোৱালী আৰু তুমিয়ে ফাৰ্ষ্ট হবা আৰু তুমি ফাৰ্ষ্ট হৈ গৈ পেলাই তাত যাতে জয়ী হৈ আহা তাৰ কাৰণে পুনৰবাৰ তোমাক হেৰি কৰিছো আৰু ভালকে চৰ্চাটো কৰিবা কেতিয়াও বিপদত পৰিলে আমি বেকগ্ৰাউণ্ডত নিছো আছো দেই কিবা এনি প্ৰবলেম হলে ফোন কৰিলে হ'ল সহায় কৰিব যাব প্ৰতিভাটো বিকাশ কৰাটো মানে ইমান সহজ কথা নহয় ন সেইটো ইমানখিনি আগুৱাই গৈছে আৰু এতিয়া পিছফালে চাব নালাগে আৰু যিমান পাৰে আগৰ কথা চিন্তা কৰিব ফেইলাৰ ইজ দি পিলাৰ অফ সাকসেছ
মই কো ফেলার অফ পিলার অফ আছে তো ফেলার হোৱা নাই তুমি এতিয়া পিলার অফ আগুৱাই যোৱা তুমি আৰু পিছফালে ঘূৰি চাব নালাগে আগুৱাই যোৱা ক'ত কি আছে তোমাৰ শিকিব লগা আৰু বহুত বস্তু আছে এই শিকিবৰ যাবৰ কাৰণে তুমি বহুত কিবা কিবি কৰিব লাগিব চৰকাৰো আছে আমাৰ বৰ্তমান চৰকাৰ এখন বৰ আকৌ সহনশীল তাৰমানে যিবিলাক দুখীয়া দৰিদ্ৰ ল'ৰা ছোৱালী আছে নহয় সিহঁতক সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে বৰ হেৰি তেওঁলোকে তাৰমানে আগ্ৰহী মই জানো আৰু মই নিজে ব্যক্তিগতভাৱে তোমাক টকা পইচা দিব নোৱাৰিব পাৰো কিন্তু মোৰ নিচিনাৰ কিছুমান এনেকুৱা ব্যক্তি আছে তোমাক সহায় কৰিব তাৰমানে মই তোমাক দুটকাও দিব নোৱাৰো কিন্তু তোমাক নিজে খুৰা ঠিকা বোৱা হওঁতে মানে মই আগলি বাহৰে গগনা বজাও মাতে লাহৰি লাহৰি কৈ দেখিবৰে পৰা তোমাকে চাওঁ চকুনা যায় আন কালৈ লগৰি বৰণাই কোৱানা ঘুমতি বেলাতে চিকুৰি সপোনে তোমাক আনি বুকুতে থওঁ হে আগলি বাহৰে গগনা বজাওঁ মাতে লাহৰি লাহৰি কৈ ধন্যবাদ বেসলা যার ধীরে রে রিজ রঙে খেলো রে বাগানিয়া জীবন বড় দুঃখী জীবন সে তো যোগ জানে বাগানিয়া জীবন বড় দুঃখী জীবন সে তো যোগ জানে আসমকের কাঁচা সোনা যাহাকে বাগান হ কত নারীকে যে রাখল পারান সে তো জগ জানে ধন্যবাদ তুমি আগুয়াই যাওয়া আগে খা সুদিছো কিবা এনি এনি প্রবলেম এনি প্রবলেম হলে আমার কলে হল এই মা আছে মা ফোন করিবা হেৰি কিবা কি বুলি কয় মা বুলি কয় মা বুলি কয় সিহঁতক ফোন করিবা কিবা প্রবলেম আছে কিবা যদি সুবিধা অসুবিধা আছে তা আমার জানা হল আমি সহায় করব কারণে গম পাইছে নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই তেনেহ'লে চাওক প্ৰতিভা মানুহৰ প্ৰতিভাবোৰ কেনেকৈ ক'ত লুকাই থাকে তাৰ দেউতাক আগতে ফল মূল বিক্ৰী কৰিছিলে আৰু মাক দেউতাক এতিয়া নাই বাৰু ল'ৰাজনে ফল মূল বিক্ৰী কৰে আমাৰ ঠেলামৰা চেণ্টাৰতে ফল মূল বিক্ৰী কৰে এজন ফল মূল বিক্ৰী কৰা ল'ৰাই ইমান প্ৰতিভা লুকাই থাকে কোনোবা এজনো ভাবিছিলে কেনেকৈ লাগিছে আপোনালোকৰ ভিডিঅ'টি চাই মই ভাবিছোঁ আপোনালোকৰ সঁচাকৈ ভাল লাগিছে মই নিজৰে আচৰিত হৈছোঁ কাৰণ এই ল'ৰাজন আমাৰ ঘৰত গৈছিলে আজি
কিন্তু মই মই মানে গমেই পোৱা নাছিলোঁ যে এনেকৈ এজন প্ৰতিভা থকা ল'ৰা আমাৰ ঘৰত গৈ আহিছে বা আগে পিছে মই লগ পাইছোঁ কিন্তু এনেকৈ মানে গীত চীত গায় বুলি মই নাজানিছিলোঁ কিন্তু এতিয়া মই ইয়াত আহি গম পাইছোঁ কথা প্ৰসংগ আমি কথা পাতোঁতে কথাটো ওলাই গ'ল তো গম পালোঁ গম পাই শুনি মোৰ সঁচাকৈ ভাল লাগিল কাৰণ এনেকৈ প্ৰতিভা থকা ল'ৰা ছোৱালীবোৰ আমি যদি আমাৰ স্থানৰ হয় বা আমাৰ অসমৰ হয় তো তেনেকৈ সঁচাকৈ বহুত নিজকে গৌৰৱ অনুভৱ কৰোঁ আমি মই প্ৰতিশ্ৰুতি দিছোঁ ভৱিষ্যতে কিবা সুবিধা অসুবিধা হ'লে আমি হেল্প কৰিম বুলি কাৰণ নিজৰ স্থানীয় ল'ৰা হয় ন ভাল তেনেকৈ যদি আগুৱাই যাব পাৰে আমাৰ কাৰণে বহুত ভাল গৌৰৱৰ কথা সেইবাবে মই উৎসাহিত কৰিছোঁ আশা কৰোঁ আপোনালোকেও মৰম আৰু আশীৰ্বাদ দিব বুলি ছিলেকশ্যনৰ যাতে ছিলেকশ্যন হয় আহে মানে অডিশ্যন দিব যাব ফাৰ্ষ্ট টাইম তো ঘৰৰ বহুত প্ৰব্লেম তাৰ মাজতে সি যাব ওলাইছে তো আমি আশীৰ্বাদ কৰিছোঁ ধুনীয়াকৈ মানে ছিলেকশ্যন হয় যাতে আহে আৰু সেইটোৱে মই ক'ব বিচাৰিছোঁ আপোনালোকক আচলতে প্ৰতিভা থকা বহুত ল'ৰা ছোৱালী থাকে আমি সেই গম নাপাওঁ তেনেকৈ বহুত থাকে তো একচুৱেলি আমি এনেকৈ ভিডিঅ'বোৰ আমি শ্বেয়াৰ কৰিব পাৰিব লাগে সৰু সৰু কথা কিছুমানত আকৰ্ষিত হৈ এইবোৰ ভিডিঅ'ৰ পৰাই বহুত মানে শিকিব পাৰে পজিটিভ এটা মানুহৰ মাইণ্ডত আহে নিজৰ ল'ৰা ছোৱালীবিলাকক আমি কেনেকৈ আগুৱাই নিব পাৰোঁ সেইটো কিছুমান শিকিব পাৰি আৰু সেইটোৱে মই ক'বলৈ বিচাৰিছোঁ আমি অন্য ভিডিঅ'বোৰত এনেই মানে কিছুমান অলাগতিয়াল ভিডিঅ' দিয়ে সেইবোৰো আমি শ্বেয়াৰ নকৰি বা নাচায় অন্তত মোৰ বাবে নহয় সেই ল'ৰাজনৰ বাবে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সকলোৱে মৰম আশীৰ্বাদ দিব বুলি মই আশাবাদী এইটো লাষ্ট মানে খোৱাটো আমি ভোজ ভাত খোৱা সতি আমি ভোজ ভাত খাইছোঁ আজি আমাৰ ছিংগাৰৰ লগত আমিও আহি আছোঁ আমাৰ ডাঙৰীয়া অঁ কি কি বনাইছে আপুনি এবাৰ কৈ দিয়কচোন কি বনাইছে আজি আমাৰ লফা শাক আৰু গাহৰি মাংস এইটোতো মই ইউটিউবত মোৰ মানে ব্লগত দিয়ে থাকোঁ আপোনালোকক আমাৰ এছ টি মানুহৰ লগত প্ৰিয় আৰু এইটো আৰু ইফালে লাই শাক লাইটো অলপ কমি কম হ'ল লালটি আহি গৈছে একদম গাহৰি এই কি কয় ব্ৰইলাৰ মাংস আৰু লাই এতিয়া মই খাব লাগিব গুটিটো লৈছো তুমি লাগে যে তোমাক অকমান চিঙি ল'ব পাৰা খাব পাৰা পকৰ পৰা পাদা ওলাইছে আমাৰ ভাইটি বোৱাৰী ঘৰত ভতিজা ল'ৰা অহা কালি যাবগৈ সেইবাবে আজি এসাঁজ একেলগে মানে খাবলৈ কাৰণে আহিছো আৰু লাষ্ট আমাৰ ভোজ ভাত আহিম অহা বছৰ একদম আৰু মাঘৰ বিহুটো পাব লাগিছিলে কিন্তু ন বাবু আহি যাম মই মাঘৰ বিহুত মুখত লালুটি আহিছে এয়া নেক্সট ডে মৰ্ণিং আজি 5টা বজাতে বাবুক আমি বিদায় দিবলৈ কাৰণে এয়া গাড়ী ৰখি আছোঁ এনেকৈ আজি মই ভিডিঅ'টো ইমানতে শেষ কৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাইছে বুলি নমস্কাৰ